নমস্কাৰ এই মুহূৰ্তত দিব লৈছো এক ব্ৰেকিং নিউজ বহিৰাজ্যত আবদ্ধ হৈ আছে অসমৰ চল্লিশ জনকৈ যুৱক কৰ্মসংস্থাপন বিচাৰি কলকাতালৈ গৈছিল যুৱককেইজন তাৰ পাছতে এতিয়া আবদ্ধ হৈ থাকিবলগীয়া হৈছে যুৱককেইজন যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায় বিচাৰিছে যুৱককেইজনে সবিশেষ জনাই আছো এই মুহূৰ্তত ট্ৰাইমিটৰ দৰ্শকক ব্ৰেকিং নিউজ এই মুহূৰ্তত বহিৰাজ্যত আবদ্ধ অসমৰ চল্লিশ জনকৈ যুৱক কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যলৈ গৈছিল যুৱকৰ দলটো কলকাতাৰ বৰ্ধমান জিলাত আবদ্ধ হৈ আছে যুৱকৰ দলটো কৰ্মসংস্থাপনৰ সন্ধানত আটাইকেইজন যুৱক কলকাতালৈ গৈছিল যুৱককেইজনৰ ঘৰ ডিব্ৰুগড় চৰাইদেউৰ তিনিচুকীয়াত বুলি জানিব পৰা গৈছে আৰু ইয়াৰ ভিতৰত ডিব্ৰুগড়ৰ বেজপথাৰ দেউধাই গাঁও আৰু কাছমাৰী পোন্ধৰজনকৈ যুৱক আছে এটা এজেঞ্চিৰ অধীনত গৈছিল কৰ্মসংস্থাপন বিচাৰি কামৰ বিনিময়ত মালিক পক্ষই ধন নিদিয়াৰ অভিযোগ যুৱকৰ দলটো ভয় আৰু ভাবুকিৰ লগতে নিৰ্যাতন চলোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে যুৱকৰ দলটোৱে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায় বিচাৰিছে যুৱকৰ দলটোৱে ডাঙৰ খবৰ এই মুহূৰ্তত অসমৰ চল্লিশজনকৈ যুৱক আবদ্ধ হৈ থাকিবলগীয়া হৈছে এতিয়া পশ্চিমবংগত মালিক পক্ষই কামৰ বিনিময়ত ধন নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে যুৱকৰ দলটোৱে বৰ্তমান সময়ত যুৱকৰ দলটো বৰ্ধমান আৰক্ষী থানাত তেওঁলোকক ৰখা হৈছে আৰু মালিক পক্ষৰ বিৰুদ্ধে গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে যুৱকৰ দলটোৱে মালিক পক্ষই ধন নিদিয়াৰ লগতে নিৰ্যাতন চলোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে এই যুৱকৰ দলটোৱে আৰু শেষত যুৱকৰ দলটোৱে এটা কাতৰ আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তেওঁলোকক উদ্ধাৰ কৰিবৰ কাৰণে আৰু যুৱকৰ দলটো আবদ্ধ হৈ পৰাৰ পাছতেই যুৱককেইজনৰ পৰিয়ালৰ লোক এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোকেও সহায় বিচাৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুনৰবাৰ কৈছোঁ বহিৰাজ্যত আবদ্ধ হৈ আছে অসমৰ চল্লিশজনকৈ যুৱক কামৰ সন্ধানত তেওঁলোক পশ্চিমবংগলৈ গৈছিল কলকাতাৰ বৰ্ধমান জিলাত তেওঁলোকে কামৰ সন্ধানত গৈছিল কিন্তু কামৰ বিনিময়ত তেওঁলোকে মালিক পক্ষৰ পৰা ধন নাপালে তাৰ উপৰি মালিক পক্ষই ধন দিয়াৰ সলনি তেওঁলোকক নিৰ্যাতন চলোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে ভয় ভাবুকিৰ নিৰ্যাতন চলোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে মালিক পক্ষৰ বিৰুদ্ধে কিন্তু এই ক্ষেত্ৰত তেওঁলোক এতিয়া বৰ্ধমান আৰক্ষী থানাত আবদ্ধ হৈ আছে আৰু তেওঁলোকক উদ্ধাৰৰ কাৰণে এতিয়া সহায় বিচাৰিছে তেওঁলোকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই মুহূৰ্তত মন্তব্য আহি পৰিছে সেই মন্তব্য শুনাব বিচাৰিছোঁ টাইম এইটৰ দৰ্শকক আমি ভালকৈ কথা পাতিবই নাপাওঁ আমাৰ ছোৱালীজনীয়ে পাতিছিলে পাতিব লওঁ অলপ দেৰি পিছত কৰিম বুলি কয় আৰু গাৰ্জেনটো থাকেই হেনো লগত পাতিব নোৱাৰে আপোনাৰ ল'ৰা গৈছিল গৈছে কি নাম দিওঁ সিউৎখাৰীয়া বয়স কিমান হ'ব সেইটোহে গম নাপাম খালি ফোন কৰি পিনে ল'ৰাকেইটাক মাতিলে ইয়াৰ ওচৰৰ ল'ৰা এটা এটা নাম যিটো ল'ৰা যে ইয়াৰ পৰা লগত গৈছে নাই তাৰ লগতোৱে আছিলে তাত সি তিনিমাহ থাকিলে হেনো যেন তেন ওলাই গ'ল ওলাই যোৱাৰ পিছত তাৰপৰা সেই তাৰ মোবাইলটো কাঢ়ি পিনে ই মাজি ল'ৰা এটা হেনো দিছে থানাত খবৰ দিছে নেকি থানা গৈছে নেকি আপোনালোক আমি নাই যোৱা থানা আমাৰ এই ল'ৰাকেইটা গৈছিলে মতা মানুহকেইটা গৈছিলে ইয়াৰ কেইটা ল'ৰা গৈছে মুঠ নটা কোন জেগা এইটো এইডোখৰ এইডোখৰ আমাৰ দেউধাই কয় বেজৰ কথা ঘটনাটো এতিয়ালৈকে আমিতো নাজানো ল'ৰাকেইটা কাম কৰাম বুলি নিলে এতিয়ালৈকে কামটো দিয়া নাই সিহঁতি পইচা পাতি বিচাৰিছে তেতিয়া কাম দিম বুলি কৈছে আৰু সিহঁত কোম্পানী নাই বুলি কৈছে দুটা কাম বুলি নিলে পইচা কিমান বিচাৰিছে পইচা 12,000 বিচাৰিছে এটাকে কোম্পানী নামটো জানে নেকি কোম্পানী নামটো নাজানো নহয় ক'ত আছে এতিয়া ক'ত বন্ধ হৈ আছে এই কলিকতা কলিকতাই ন কলিকতা বাহিৰত বুলি কৈছে জেগাটো কিমানজন আছে ল'ৰা নটজন আপোনাৰ ল'ৰাটোৰ নাম কি বিজয় মুণ্ডে কোনে নিছিলে কোনে নিছিলে গম পাই নেকি এইটো ল'ৰাটোৰ কি ঠুংৰু বুলি কয় এতিয়া ল'ৰাটো
এতিয়া ইহঁতি কিবা থানাত আছে বুলি কৈছে, কি কি গম পাইছে আপোনালোকে? থানাত আছে বুলি গম পাইছো, এতিয়া এতিয়া আছে নে নাই নেজানো খালে। লাষ্ট কেতিয়া কথা পাতিছিলে? লাষ্ট আজি ৰাতিপুৱা কৈছিলে আমাক 1000 পইচা বিচাৰি দে বুলি ক'লে ল'ৰাটোৱে, তাৰপৰা আমি ঘৰলৈ যাম বুলি কৈছো। আমি এতিয়া পুলিচৰ কেতত আছো বুলি ক'লে। আৰু ফোনবোৰ কি কয়, কাইলৈ থৈ নেকি? অঁ ফোনবোৰ কাইলৈ থৈ দিয়ে, আকৌ নিদিয়ে ফোন কৰিবলৈ। আৰু মালিক আহিছে বুলি এতিয়া অফ কৈ দিয়ে ফোনবোৰ, নিশা লৈ থৈ দিয়ে, কথা পাতিব নেপাঙে। যোৱা কিমান দিন হৈছিল? যোৱা বেছি দিন হোৱা নাই, অহা বুধবাৰে। এইটো মোৰ ল'ৰাটো ৰবি, নামটো ৰবি মুণ্ডা, ৰবি মুণ্ডা। তাৰপিছতে এতিয়া কামলৈ গৈছে, এতিয়া কামলৈ গৈছে নে সেয়া দালালিয়ে পালে সেইটোতো নাজানো মইতো। এতিয়া দালালি পোৱা বুলিয়ে কোৱা শুনিছোঁ, গৈ ইয়াততো এই বন্দীকালত ভৰাই ৰাখিছে। ৰাখি দিয়াৰ পিছততো এতিয়া আমাকতো ফোনটো কোৱা নাই, আনৰ মুখৰ পৰাই শুনিছোঁ আমি। আমি শুনাভাৱে এতিয়া পইচা এতিয়া 12,000 পইচা লাগে বোলে, প্ৰথমেতো 20,000 বুলি কৈছিলে, তাৰপিছত 12,000 আহিলে। এতিয়া আমিনো ক'ৰপৰা দিম পইচাটো, দিন হাজিৰা কৰি থকা মানুহ। এতিয়া 12,000টো মানে কোনোফালে পৰা উপায় কৰিম বুলি ভাবিছিলোঁ, মানে এতিয়াতো আৰু এনেকুৱা ধৰণৰ হ'লে মানেতো ক'ৰপৰা উপায় কৰিব। তাতে দালালি যদি সোমাই দিয়ে ক'ত হ'ব আৰু, দালালিকেইটাই পাবগৈ।